নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল মই ডক্টৰ ইন্দ্ৰাণী কলিতা শিক্ষা বিভাগৰ আৰু আজি মই আপোনালোকৰ আগত চাৰ্টিফিকেট প্ৰগ্ৰেম ইন ইনক্লুচিভ এডুকেশ্যন মানে চাৰ্টিফিকেট প্ৰগ্ৰেম ইন অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ প্ৰথম খণ্ডৰ দ্বিতীয় অধ্যায় লাৰ্ণাৰ্ছ উইথ ডিজএবিলিটী মানে প্ৰতিবন্ধী শিক্ষাৰ্থীসকলৰ বিষয়ে আলোচনা কৰিম এই অধ্যায়টোত আপোনালোকে প্ৰতিবন্ধিনো কি তাৰ বিষয়ে জানিব পাৰিব আৰু প্ৰতিবন্ধীৰ বিভিন্ন দিশসমূহনো কি তাৰ বিষয়ে জানিব পাৰিব ইউ উইল বি অলছ' এইবল টু আণ্ডাৰষ্টেণ্ড এবাউট ডিফাৰেণ্ট টাইপছ অফ ডিজেবিলিটিজ আৰু প্ৰতিবন্ধীনো বিভিন্ন প্ৰকাৰৰ থাকে কি ধৰণৰ প্ৰতিবন্ধী এইসকলৰ বিষয়ে এই অধ্যায়টোত আপোনালোকে জানিব পাৰিব আৰু প্ৰতিবন্ধীৰ কিছুমান বিভিন্ন দিশ আছে যেনেকৈ চেঞ্চৰী ডিজেবিলিটিজ ইণ্টেলেকচুৱেল ডিজএবিলিটি লোকমতৰ ডিজএবিলিটি এই সকলোবোৰ দিশৰ বিষয়ে বিতংভাৱে আপোনালোকে এই অধ্যায়টোত জানিব পাৰিব তাৰোপৰি উই শ্বেল অলছ' ডিচকাছ এন ইম্পৰটেণ্ট বিল ডেট ইজ দ্য ৰাইটছ অফ পাৰ্চন উইথ ডিজএবিলিটিজ বিল টু থাউজেণ্ড ছিক্সটিন আৰু এই অধ্যায়টোত এই সকলো প্ৰতিবন্ধীৰ বিভিন্ন দিশসমূহৰ বিষয়ে জনাৰ উপৰিও দ্য ৰাইটছ অফ পাৰ্চনছ উইথ ড ডিজেবিলিটিজ বিল যিটো মানে এই প্ৰতিবন্ধীসকলৰ অধিকাৰৰ যিটো বিল আছে দুহেজাৰ ষোল্ল চনত যিটো পাছ হৈছে এই তাৰ বিষয়ে আমি অলপ আভাস দিব পাৰিম ন দ্য অবজেক্টিভছ আফটাৰ গোৱিং টু দিছ ইউনিট ইউ উইল বি এবল টু ডিফাইন ডিজএবিলিটি এই অধ্যায়টো পঢ়ি আপোনালোকে প্ৰতিবন্ধিনো কি প্ৰতিবন্ধীনো কাক কয় তাৰ বিষয়ে আপোনালোকে ভালদৰে অৱগত হ'ব ডিছক্ৰাইব ডিফাৰেণ্ট টাইপছ অফ ডি ডিচএবিলিটিজ সকলো ধৰণৰ ডিজেবিলিটিজৰ বিষয়ে বা ডিফাৰেণ্ট টাইপছ অফ ডিজেবিলিটিজৰ বিষয়ে আপোনালোকে আলোচনা কৰিব পাৰিব এক্সপ্লেইন দ্য ৰাইটছ অফ পাৰ্চনছ উইথ ডিজেবিলিটিজ বিল টু থাউজেণ্ড ছিক্সটিন আৰু এই বিল প্ৰতিবদ্ধসকলৰ যিটো অধিকাৰৰ কাৰণে যিখন আইন বলবদ্ধ কৰা হৈছিলে দুহেজাৰ ষোল্ল সেই আইনখননো কি তাৰ বিষয়ে আভাস ল'ব পাৰিব প্ৰথমে আমি আহোঁ দা আণ্ডাৰষ্টেণ্ডিং ডিজএবিলিটি প্ৰতিবন্ধী আমি যে কওঁ প্ৰতিবন্ধী বা বিকাৰগ্ৰস্তসকল তেওঁলোকনো কি হয় তেওঁলোক বিকা মানুহনো কিয় বিকাৰগ্ৰস্ত হয় বা প্ৰতিবন্ধীক বুলি তেওঁলোককনো কিয় কোৱা হয় এজন ব্যক্তিক প্ৰতিবন্ধী বুলি কিয় কোৱা হয় তেওঁলোকক এজন শিক্ষাৰ্থী প্ৰতিবন্ধী শিক্ষাৰ্থী বুলি কিয় কোৱা হয় এই তাৰ বিষয়ে আমি প্ৰথমতে অলপ জানো ডিজেবিলিটি কি হয় ইট ৰেফাৰ্ছ টু আ কণ্ডিশ্যন অফ দ্য বডি অৰ মাইণ্ড ডেট লিমিটছ আ পাৰচনছ এবিলিটি টু পাৰফৰ্ম এক্টিভিটিছ এট হোম অৰ আউটচাইড অফ দ্য হোম কি কৈছে যে এজন ব্যক্তি এজন ব্যক্তিৰ যেতিয়া শাৰীৰিক আৰু মানসিকভাৱে কিছুমান বাধা আহি পৰে লাগে নিজৰ ঘৰত কাম কৰিবলৈ বা ঘৰৰ বাহিৰত কিছুমান এক্টিভিটিজ টু পাৰফৰ্ম চাম এক্টিভিটিজ যিকোনো কাম কৰিবলৈ কিছুমান বাধা আহি পাৰে পৰে শাৰীৰিকভাৱেও তেওঁলোকে নোৱাৰে বা মানসিকভাৱেও তেওঁলোকৰ এনেকুৱা ধৰণৰ কণ্ডিশ্যন হয় যে তেওঁলোকে কিছুমান কাম কৰিব নোৱাৰে আৰু সেইটোকে সাধাৰণ অৰ্থত কি বুলি কয় ডিজএবিলিটি প্ৰতিবন্ধী আকৰ্ডিং টু দ্য প্ৰিয়াম্বল to the United States Nation's Convention on the Rights of Persons with Disabilities 2006. They all look at the United Nation Convention on the Disability arises from the interaction between the impairments a person may suffer and barriers that hinder their full and effective participation in society on an equal platform with others.

কিছুমান ইম্পেয়াৰমেণ্টছ থাকে সেইবিলাকৰ কাৰণে তেওঁলোকে কি হয় ডে কে নট পাৰ্টিচিপেট ইফেক্টিভলি ইন দ্য ছ'চাইটি এই যিবোৰ বাধা আহি পৰে তেওঁলোকৰ মানসিক আৰু দৈহিকভাৱে সেই বাধা বাধাসমূহৰ কাৰণে তেওঁলোকে কি হয় সমাজত এক্টিভলি পাৰ্টিচিপেট কৰিব নোৱাৰে সকলোবোৰ যি যিসকল লোক সমানভাৱে ইকুৱেল প্লেটফৰ্ম সমানভাৱে আমি যেনেকৈ একেলগে বহি আমি সকলোবোৰ দিশত আগবাঢ়ি যাওঁ তেওঁলোকে কিছুমান তাতে বাধা আহি পৰে এই যে পাৰফৰ্ম দে কেনট পাৰফৰ্ম ইকুৱেলি উইথ আদাৰ্ছ ত' তেওঁলোকক আচলতে কি কয় এই প্ৰতিবন্ধী শিক্ষাৰ্থী বা প্ৰতিবন্ধী লোক বুলি ক'ব পাৰি ইট ইনক্লুডছ লং টাৰ্ম বহুত লম্বা সময়ৰ কাৰণে তেওঁলোকৰ কি হয় এই হয়তো কেতিয়াবা ভাল নহ'বও পাৰে এই ধৰণৰ প্ৰতিবন্ধী ইট ইনক্লুড লং টাৰ্ম ফিজিকেল মানে দৈহিক মানসিক ইণ্টেলেকচুৱেলৰ চেঞ্চুৰী ইম্পেয়াৰমেণ্টছ আৰু সেইটো এইসকলৰ এই ইম্পেয়াৰমেণ্টছবোৰ এই বাধাগ্ৰস্ত কিহৰ কাৰণে হয় বেৰিয়াৰ্ছ বিকজ অফ এটিটিউডনেল আৰু এনভাইৰমেণ্টেল প্ৰব্লেমছ নাও কামছ দ্য টাইপছ অফ ডিজএবিলিটিছ এতিয়া আমি প্ৰতিবন্ধীসকলনো কি হয় তেওঁলোকৰ কেনেধৰণৰ মানে কি কাৰণত তেওঁলোকে প্ৰতিবন্ধক হিচাপে জনা যায় সেইখিনি আমি গম পালো এতিয়া আমি ডিফাৰেণ্ট টাইপছ অফ ডিজএবিলিটিছ এই প্ৰতিবন্ধী বা বিকাৰগ্ৰস্ত কেনেকুৱা ভাগ কি কি ভাগ আছে সেই তাৰ বিষয়ে অলপ আলোচনা কৰিম প্ৰথমে কি আহিলে লাৰ্ণাৰ্ছ উইথ চেঞ্চুৰী ডিজএবিলিটি মানুহ সকলো সকলো শিক্ষাৰ্থী বা সকলো লোক আচলতে বিকাৰগ্ৰস্ত নহয় বা তেওঁলোকে বিকাৰগ্ৰস্ত সকলো দিশতে নহয় কিছুমান স্পেচিফিক দি লাইনছ কিছুমান স্পেচিফিক হেৰিত তেওঁলোকে বিকাৰগ্ৰস্ত বা প্ৰতিবন্ধক বুলি ক'ব পাৰি ত' সেইটো কাৰণে তাৰমানে কি হয় ডেৰ আৰ ডিফাৰেণ্ট টাইপছ অফ ডিজেবিলিটিছ আৰু এই ডিজএবিলিটিবোৰ কি ধৰণৰ হয় ইয়াতে আমি অলপ আলোচনা কৰিম প্ৰথমটো হ'ল লাৰ্ণাৰ্ছ উইথ চেঞ্চৰী ডিজএবিলিটিছ আৰু চেঞ্চৰী চেঞ্চুৰী মিনছ ইট ৰিলেটেড টু আৱাৰ চেন্স অৰ্গেনছ আমাৰ চেন্স অৰ্গেনছবিলাক যেনেকৈ আইজ ইয়াৰ্ছ নোজ টাং মানে টাং যিটো স্পীচ হয় চকু কাণ এই দিশবিলাকৰ লগত জড়িত হৈ আছে ডেট ইজ দ্য লাৰ্ণাৰ্ছ উইথ চেঞ্চৰী ডিজএবিলিটিজ আৰু সেই চেঞ্চৰী ডিজএবিলিটিৰ প্ৰথম ডিজএবিলিটিটো হ'ল ভিজুৱেল ইম্পেয়াৰমেণ্ট মানে চকুৰে নেদেখা বা চকুৰে কমকৈ দেখা ডেট ইজ ডি ভিজুৱেল ইম্পেয়াৰমেণ্ট আৰু ভিজুৱেল ইম্পেয়াৰমেণ্ট মানে কি কৈছে যে ভিজুৱেল ইম্পেয়াৰমেণ্ট ইজ লছ অফ ভিজন ডিক্ৰিজড ভিজুৱেল এবিলিটি ডেট কেনট বি ফিক্স বাই ইউজুৱেল মিনচ ছাচ এছ গ্লাছেছ গ্লাছেছ এতিয়া কি কৈছে যে ভিজুৱেল ইম্পেয়াৰমেণ্ট অকল চকুৰে নেদেখা নহয় তেওঁলোকৰ কি হয় ইটছ এ লছ অফ ভিজন তেওঁলোকে সামান্যভাৱেহে দেখা পায় বা কেতিয়াবা তাকো দেখাও নাপায় ডেট ইজ ডি লছ অফ ভিজান এণ্ড ডিক্ৰিজড ভিজুৱেল এবিলিটি কোনো সামান্যভাৱে অলপ অলপকৈ যোনে দেখা পায় আৰু সেই বস্তুটো ডেট কেনট বি ফিক্সড উইথ ইউজুৱেল গ্লাছেছ আমি যেনেকৈ চশমা পিন্ধি সেই ভিজুৱেল ইম্পেয়াৰমেণ্টটো ঠিক কৰিব পৰা নাযায় যিটো নৰ্মেল যাৰ ডিজেবিলিটি নাই নৰ্মেল আই লছ বুলি যাক কয় যে সামান্যভাৱে আই চাইডটো যদি কম হয় চশমা পিন্ধিলে ঠিক কৰি ঠিক হৈ যাব পাৰে কিন্তু এই ভিজুৱেল ইম্পেয়াৰমেণ্ট যেতিয়া থাকে চশমা পিন্ধিলেও কিন্তু এইটো ঠিক নহয় ছ' ইটছ আ লাইফ লং ডিজেবিলিটি যোনে এজন শিক্ষাৰ্থীৰ মাজত বা এজন এজন পাৰ ইন এ পাৰ্চন ডিচডিজএবিলিটিজ এৰাইজ এতিয়া এই এই ডিজেবিলিটিজ বা এই লাৰ্ণাৰসকলৰ শিক্ষাৰ্থীসকলৰ কিছুমান স্পেচিয়েল কেৰেক্টাৰিষ্টিকছ আছে যিটোত আমি গম পাওঁ যে য়েছ দিছ লাৰ্ণাৰ হেভ আ ভিজুৱেল এম্পেয়াৰমেণ্ট কেনেকৈ গম পাওঁ যে দিছ টাইপ অফ লাৰ্ণাৰ্ছ অফেন কিপ হিজ অ হাৰ হেড ডাউন তাৰমানে কি হয় তেওঁলোকে দে ডোণ্ট চি টু পাৰ্চন ডিৰেক্টলি যেতিয়া তেওঁলোকৰ এনেকুৱা ডিজেবিলিটি বা ইম্পেয়াৰমেণ্ট থাকে তেওঁলোকে কি হয় সদায় নিজৰ মূৰটো তল কৰি ৰাখে দে ডোণ্ট কানেক্ট পাৰ্চন আই কণ্টেক্ট নহয় দে লেক আই কণ্টেক্ট উইথ আদাৰ্ছ ইজনে সিজনৰ লগত চকু চকু তেওঁলোকে নাচায় আই কণ্টেক্ট নকৰে চ' দিছ ইজ ওৱান অফ দ্য কেৰেক্টাৰিষ্টিকছ য'ত আমি গম পাম যে য়েছ দেৰ ইজ চাম ডিফিকাল্টি এমং ডেট লাৰ্ণাৰ সেই শিক্ষাৰ্থীজনৰ কিবা এটা নিশ্চয় ভিজুৱেল ইম্পাৰমেণ্ট আছে আৰু তেনেকৈ যোনে শিকায় শিক্ষকে সেইসমূহ লক্ষ্য কৰিব লাগে দে অলছ' ছাৰ্চ ফৰ হিজ হাৰ ৱেইজ থ্ৰু হেণ্ডছ আৰু তেওঁলোকে কি কৰে যে নিজৰ ৰাস্তাটো য'ত তেওঁলোকে যাব বা কিবা এটা কৰিব তেওঁলোকে নিজৰ হাত ব্যৱহাৰ কৰে সেই কামখিনি কৰিবলৈ যে কিবা এটা বস্তু দে উইল ষ্টাচিট আৰু ক'ৰবালৈ যাব ওলাইছে তেওঁলোকে হাতখন আগুৱাই প্ৰথমতে নিজক আগুৱাই লৈ যাবলৈ চেষ্টা কৰে চ' ডিজ আৰ দ্য কেৰেক্টাৰিষ্টিক্স যিটো চালে আমি গম পোৱা যাব যে য়েছ ডেট চাইল্ড সেই শিশুজনৰ বা সেই শিক্ষাৰ্থীজনৰ কিবা এটা ভিজুৱেল ইম্পেয়াৰমেণ্ট আছে দি মাইণ্ড হেভ লিমিটেড বডি লেংগুৱেজ অৰ ফেচিয়েল এক্সপ্ৰেচন আৰু তেওঁলোকৰ কি হয় কেতিয়াবা বডী লেংগুৱেজ অৰ ফেচিয়েল এক্সপ্ৰেছন এতিয়া আমি দ্য ৱেন দ্য পাৰ্চন অ'ৰ এ চাইল্ড ইজ নৰ্মেল তেতিয়া কি হয় তেওঁলোকে খুব সঠিকভাৱে দে উইল গিভ দ্য বডি লেংগুৱেজ ছাপ'জ কোনোবাই যদি হাই কয় দে উইল ৰিপ্লাই ইট টু হাই বা কোনোবাই যদি যাওঁ বুলি কয় তেওঁলোকে ডাইৰেক্টলি ৰিপ্লাই দিব দে হেভ এ গুড বডি লেংগুৱেজ ফেচিয়েল এক্সপ্ৰেশ্যন হাঁহিলে হাঁহিব ইফ দে হেভ অ ফিলিং অফ ছেডনেছ দে উইল ক্ৰাই কিন্তু এওঁলোকৰ কি হয় এই প্ৰতিবন্ধী যিখিনি ভিজুৱেল ইম্পেয়াৰমেণ্ট লাৰ্ণাৰ থাকে তেওঁলোকৰ কি হয় লিমিটেড কাৰণ তেওঁলোকে যিহেতু দেখা নাপায় ভালকৈ দে কে নট ৰিয়েক্ট টু আ পাৰ্চনছ এক্সপ্ৰেছন কোনোবাই যদি হাঁহে পটককৈ তেওঁলোকে হাঁহি নিদিবও পাৰে কাৰণ দে হেভ এ লিমিটেড বডি লেংগুৱেজ যেতিয়া তেওঁলোকে দেখিব বুজিব ভালকৈ তেতিয়াহে ডে কেন গিভ দিয়াৰ ফেচিয়েল এক্সপ্ৰেশ্যন চ' দিজ আৰ চাম অফ দি কেৰেক্টাৰিষ্টিকছ অফ লাৰ্ণাৰ্ছ উইথ চেন্সৰি ডিজএবিলিটি তাৰপিছত আহিলে চেন্সৰী ডিজাবিলিটিৰ আণ্ডাৰত আমি চকুৰে নেদেখাৰ লগত কথা পাতিলোঁ বিষয়ে কথা পাতিলোঁ এতিয়া আমি দ্য হিয়াৰিং এম্পেয়াৰমেণ্ট মানে যোনে কাণেৰে নুশুনে চেন্স অৰ্গেনছত যেনেকৈ চকু তাৰপিছত ঠিক তেনেকৈ কাণ নাও দ্য হিয়াৰিং ইম্পেয়াৰমেণ্ট এতিয়া হিয়েৰিং ইম্পেয়াৰমেণ্টটো কি কৈছে যে কাণেৰে নুশুনা সকল কেনেকুৱা ধৰণৰ হ'ব পাৰে যে হিয়াৰিং ইম্পেয়াৰমেণ্ট অলছ' ন'ন এজ হিয়াৰিং লছ ইজ এ পাৰ্চুৱেল অ'ৰ ট'টেল ইনএবিলিটি অফ হিয়াৰিং হিয়াৰিং ইম্পেয়াৰমেণ্ট মে বি কজড বাই নাম্বাৰ অফ ফেক্টাৰছ ইনক্লুডিং জেনেটিক্স এইজিং এক্সপজাৰ টু নইজ ইনফেকশ্যনছ বাৰ্থ কমপ্লিকেশ্যন ট্ৰমা টু ইয়েৰ এণ্ড চাৰ্টেইন মেডিকেশ্যনছ অ'ৰ টকচিনছ এতিয়া কি কৈছে যে কাণেৰে সম্পূৰ্ণভাৱে হিয়াৰিং লছ সম্পূৰ্ণভাৱে নুশুনাটোক কি বুলি কয় হিয়াৰিং ইম্পেয়াৰমেণ্ট কয় আৰু কেতিয়াবা কি হয় আংশিকভাৱে শুনা নাপায় মানে ভালকৈ শুনা নাপায় খুব জোৰকৈ ক'লে শুনিব পাৰি সেই তেনেকুৱা ধৰণৰ কিছুমান কাণৰ অসুবিধা থকা যিখিনি শিক্ষাৰ্থীক তেওঁলোকক কি বুলি কয় হিয়াৰিং ইম্পেয়াৰমেণ্ট বুলি কয় আৰু সেই হিয়াৰিং ইম্পেয়াৰমেণ্ট কিহৰ কাৰণে হয় ডে আৰ মেনি ফেক্টাৰ্ছ বহুতো ধৰণৰ ফেক্টাৰচ আছে যি কাৰণে হিয়াৰিং ইম্পেয়াৰমেণ্ট হয় যেনেকৈ জেনেটিক্স বংশগতভাৱেও হ'ব পাৰে বয়সৰ কাৰণেও হ'ব পাৰে এক্সপজাৰ টু নইজ খুব কেতিয়াবা কি হয় মানে যেনেকৈ ডাঙৰ ছাউণ্ড লাইক দ্য চাউণ্ড অফ বোম বম ব্লাষ্ট চিলিণ্ডাৰ ব্লাষ্ট তেনেকুৱা ধৰণৰ বিভিন্ন ডাঙৰ ডাঙৰ যদি নইজৰ কাৰণেও যদি ওচৰত থাকে তেনেকুৱা শিশু সেই নইজৰ কি হয় সেই নইজৰ কাৰণেও হিয়েৰিং ইম্পেয়াৰমেণ্ট হয় তাৰপিছত ইনফেকশ্যনৰ কাৰণে হয় বাৰ্থ কমপ্লিকেশ্যন জন্মতে যদি কিবা ধৰণৰ অসুবিধা পায় তেতিয়াও হয় ট্ৰমা টু এয়াৰ যদি কাণত কিবা কাৰণত দুখ পাইছে বা কিবা কাৰণত তেওঁলোকৰ ইঞ্জুৰি হৈছে তেতিয়াও কাণ হিয়েৰিং ইম্পেয়াৰমেণ্ট হয় এণ্ড চাৰ্টেইন মেডিকেচনছৰ টক্সিনছ কেতিয়াবা মেডিচিনৰ ছাইড ইফেক্টৰ কাৰণেও ল'ৰা ছোৱালী হিয়াৰিং ইম্পেয়াৰমেণ্ট হ'ব পাৰে ন চিলড্ৰেন উইথ হিয়েৰিং লছ ফ্ৰিকুৱেণ্টলি এক্সপিৰিয়েঞ্চ স্পীচ লেংগুৱেজ ডেফিচিটছ এণ্ড একজিবিট ল'ৱাৰ একাডেমিক এচিভমেণ্ট এণ্ড পোৱাৰাৰ ছ'চিয়েল ইম'চনেল ডেভেলপমেণ্ট দেন দেয়াৰ পিয়াৰচ উইথ নৰ্মেল হিয়েৰিং কি কৈছে যে এইসকল যিখিনি শিক্ষাৰ্থী বা শিশু আছে চিলড্ৰেন উইথ হিয়েৰিং লছ যাৰ কাণেৰে শুনাৰ প্ৰব্লেম আছে সমস্যা আছে তেওঁলোকৰ কি হয় তে ফ্ৰিকুৱেণ্টলি এক্সপিৰিয়েঞ্চ স্পীচ লেংগুৱেজ ডেফিচিটছ মানে ভালদৰে যিহেতু কাণেৰে ভালকৈ শুনা নাপায় চ' দে হেভ ডিফেক্ট ইন দেউৰ লেংগুৱেজ কোনো শুনিলেহে মানুহে ক'ব পাৰিব তো ভালকৈ যিহেতু তেওঁলোকে শুনা নাপায় দে অলৱেজ হেভ দি প্ৰব্লেম অফ স্পীচ কথা কোৱাৰ বা লেংগুৱেজ ডেফিচিটছ হয় এণ্ড একজিবিট ল'ৱাৰ একাডেমিক এচিভমেণ্ট যিহে যিহেতু তেওঁলোকে কাণেৰে ভালকৈ শুনা নাপায় শুনা নোপোৱাৰ ফলত কি হয় তেওঁলোকৰ ভালকৈ লেংগুৱেজ ডেভলপমেণ্ট নহয় লেংগুৱেজ ডেভেলপমেণ্ট নোহোৱাৰ লগে লগে কি হয় তেওঁলোকে যদি একেটা শি বেলেগ শিশুৰ লগত এনেই ইনক্লুচিভ এডুকেশ্যন কি হয় যে হিয়াৰিং ইম্পেয়াৰমেণ্ট হওক ভিজুৱেল ইম্পেয়াৰমেণ্ট হওক সেই ল'ৰা ছোৱালী আজিকালি বেলেগকৈ নহয় একেলগেই এখন এটা পাঠ্যক্ৰম বা এখন পাঠ্যপুথি একেলগে পঢ়ে বা এটা ক্লাছৰুমতে পঢ়ে তেতিয়া কি হয় তেওঁলোকৰ সেই আন শিশুতকৈ তেওঁলোকৰ এচিভমেণ্ট মানে পঢ়া শুনাৰ গতি বা আন আন কিছু আন বেলেগ দিশবিলাকতো দে হেভ ল'ৱাৰ একাডেমিক এচিভমেণ্ট ভালদৰে তেওঁলোকে ভালদৰে এচিভ কৰিব নোৱাৰে কাৰণ বিকজ দে হেভ এ প্ৰব্লেম অফ হিয়াৰিং শুনিব নোৱাৰে যাৰ ফলত তেওঁলোকে ক'ব নোৱাৰে ক'ব নোৱাৰা ফলত তেওঁলোকে বুজি নাপায় আৰু ভালকৈ তেওঁলোকৰ দে কে নট শ্ব' গুড পাৰফৰ্মেন্স ইন দিয়াৰ ৰিজাল্টছ মানে ভালকৈ পঢ়িব নোৱাৰে শুনিব নোৱাৰে এণ্ড দে অলছ' হেভ পুৰৰ ছ'চিয়েল ইম'শ্যনেল ডেভেলপমেণ্ট পুৰৰ ছ'চিয়েল ইম'শ্যনেল ডেভেলপমেণ্ট বুলি কিয় কৈছে কাৰণ তেওঁলোকে ভালদৰে যিহেতু শুনিবই নোৱাৰে তেওঁলোকৰ ইম'শ্যনছ ইম'শ্যনছবোৰ সামাজিকভাৱে যিখিনি আমি কোনোবাই এতিয়া কোনোবাই কিবা ক'লে আমি ইম'শ্যনেলি হেপী হওঁ বা দুখ পাওঁ যিহেতু তেওঁলোকে শুনা ভালকৈ নাপায় সেইকাৰণে দে কি নট শ্ব' দেয়াৰ ইমচনছ আৰু সেই ইম'চনছটো শ্ব' কৰিব নোৱাৰে কাৰণে সঠিক সময়ত হাঁহা সঠিক সময়ত কান্দা সঠিক সময়ত খং উঠা সেই ইম'শ্যনেল যিবোৰ ভাৱ তেওঁলোকে প্ৰকাশ কৰিব নোৱাৰে কাৰণে কাণেৰে নুশুনাৰ ফলত তেওঁলোকৰ এই ইম'চনেল ডেভেলপমেণ্টবোৰ বা ছ'চিয়েল ডেভলপমেণ্টবোৰ তেওঁলোকৰ সমসামিক যিখিনি শিক্ষাৰ্থী আছে বা শিশু সমসামিক যিখিনি শিশু আছে তেওঁলোকৰ লগত একেলগে ডেভলপ নহয় মানে বিকাশ নহয় উইথ নৰ্মেল হিয়াৰিং মানে নৰ্মেল হিয়াৰিঙৰ যিখিনি কাণেৰে শুনিব পৰা শিশু শিক্ষাৰ্থী আছে তেওঁলোকৰ লগত সমানে বিকাশ নহয় এতিয়া দেয়াৰ আৰ চাম অফ দি কেৰেক্টাৰিষ্টিক্স অফ হিয়েৰিং ইম্পেয়াৰমেণ্ট আমি কেনেকৈ গম পাম কাৰণ কোনোবা শিক শিক্ষাৰ্থী একেলগে আন শিক্ষাৰ্থীৰ লগত একেটা শ্ৰেণীকোঠাতে বহি পঢ়ি আছে কিন্তু এজন শিক্ষকে কেনেকৈ গম পাব যে ডেট চাইল্ড হেভ এন হিয়াৰিং ইম্পেয়াৰমেণ্ট আৰু সেইটো কেনেকৈ গম পাব বাই ফলিং চাম কেৰেক্টাৰিষ্টিকছ যদি শিক্ষক শিক্ষক এজনে ভালকৈ সেইটো চাই বা তেওঁলোকে ভালকৈ লক্ষ্য কৰিব পাৰে তেতিয়াহ'লে কি হয় তেওঁলোকে গম পাব আ চাইল্ড হেভ আ হিয়াৰিং ইম্পেয়াৰমেণ্ট আৰু কেন কেনেধৰণৰ ইম্পেয়াৰমেণ্ট কি কি কেৰেক্টাৰিষ্টিকছ আছে বৈশিষ্ট্য আমি কি ধৰণে গম পাওঁ যে দে ন' ৰেচপন্স টু চাউণ্ড ইন প্ৰপাৰ টাইম যদি এটা খুব খুব ডাঙৰকৈ চাউণ্ড হ'ল বা ছাপ'জ টিচাৰ চাউডছ এণ্ড কল অ চাইল্ড না নাম কাঢ়ি খুব জোৰকৈ নাম কাঢ়ি মাতিলে দে উইল ইফ দে হেভ অ হিয়াৰিং ইম্পেয়াৰমেণ্ট যদি কাণৰ কিবা সমস্যা আছে দে উইল নট ৰেচপণ্ড ইন এ প্ৰপাৰ টাইম মাতাৰ লগে লগে তেওঁলোকে ৰেচপণ্ড নিদিয়ে আইডাৰ দে উইল ৱেইট ফৰ ছাম টাইম দে উইল হিয়াৰ ফৰ ছাম টাইম তাৰ পিছতহে তেওঁলোকে ৰেচপণ্ড দিব এই এই ধৰণৰ বৈশিষ্ট্য যদি কোনোবা শিশুৰ মাজত দেখা পায় তেতিয়াহ'লে জানিব লাগে যে ডে হেভ চাম হিয়াৰিং ইম্পেয়াৰমেণ্ট দেন দে কেনট হিয়াৰ প্ৰপাৰলি হোৱাট আদাৰ্ছ আৰ চেইং কোনোবাই যদি কিবা কয় ভালকৈ শুন শুনা নাপায় সেইকাৰণে কি হয় দে ড'ন ৰেচপণ্ড ইমিডিয়েটলি কেনট ল'কেট দ্য একচুৱেল চাউণ্ড চ'ৰ্চ এতিয়া যদি ৰাইট চাইডৰ পৰা কোনোবাই মাতে এই শিক শিক্ষাৰ্থীসকল কি হয় বা এনেকুৱা শিশুসকলে কি হয় যদি ৰাইটৰ পৰা কোনোবাই মাতে দে উইল চি ইন দ্য লেফট আৰু যদি লেফ্টৰ পৰা মাতে দে উইল চি ইন দ্য ৰাইট মানে একচুৱেলি কোন ফালৰ পৰা মাতিছে কোন ফালৰ পৰা চাউণ্ডটো আহিছে একচুৱেল চ'ৰ্চটো তেওঁলোকে ল'কেট কৰিব নোৱাৰে ক'ৰ মানে গম পায় যে কোনোবাই কিবা এটা কৈ আছে বা মাতিছে কিন্তু মাতিছে ক'ৰ পৰা কোন দিশৰ পৰা মাতিছে সেই দিশ তেওঁলোকে ল'কেট কৰিব নোৱাৰে এটেনশ্যন টু স্পিকাৰ্ছ ফেচিয়েল এক্সপ্ৰেচন এণ্ড লিপ মুভমেণ্ট ৱাইল্ড লিচনিং আৰু এটা বৈশিষ্ট্য আছে তেওঁলোকৰ কি তেওঁলোকে যেতিয়া ভালকৈ শুনিব নোৱাৰে দে চি দ্য স্পীকাৰ ছাপ'জ আই এম আৰ টিচাৰ যদি মই এজন শিক্ষক হওঁ মই যেতিয়া কথা কৈ থাকিম এই এনেকুৱা শিশু যদি কোনোবা শ্ৰেণীকোঠাত থাকে তেওঁলোকে কি কৰে দে ট্ৰাই টু চি দ্য ফেচিয়েল এক্সপ্ৰেচন মুখখন চাব বিচাৰে আৰু উটখন চাব বিচাৰে লিপ মুভমেণ্ট এই উট চাই পেলাই কি কৈছে দে ট্ৰাই টু এনালাইজ দ্য থিং মানে সেই মুখখন চাই বা উটখন চাই তেওঁলোকে মানে বুজিব পাৰে যে কি কৈ আছে চ' ডেট ইজ ওৱান অৱ দ্য স্পেচিয়েল কেৰেক্টাৰিষ্টিকছ অফ হিয়েৰিং ইম্পেয়াৰমেণ্ট আৰু লাষ্টলি কি নট ইন প্ৰপৰ লেংগুৱেজ ডেভলপমেণ্ট তেওঁলোকৰ যিহেতু ভালকৈ শুনা নাপায় ডে ড'ণ্ট হেভ আ প্ৰপাৰ লেংগুৱেজ ডেভলপমেণ্ট তেওঁলোকৰ ভালকৈ কথা বতৰাৰ বিকাশ নহয় নাও কামছ দি এনাডাৰ চেঞ্চৰী ডি ডিজএবিলিটিজ ডেট ইজ ডিফ ব্লাইণ্ড আমি ভিজুৱেল ইম্পেয়াৰমেণ্ট ক'লোঁ চকুৰে নেদেখা ক'লোঁ তাৰপিছত হিয়েৰিং ইম্পেয়াৰমেণ্ট কাণেৰে নুশুনা ক'লোঁ এতিয়া আনাডাৰ উইচ কম্বাইনছ বুথছ আই এণ্ড ইয়র ডিপ এণ্ড ব্লাইণ্ড কিছুমানে অকল কাণেৰে নুশুনে কিছুমানে অকল চকুৰে নেদেখে কিন্তু এটা হেৰি আছে ওৱান পার্ট অফ লার্নার্স আর ডিয়াৰ হু ডোণ্ট হু কেনট সি কোনজনে চাবও নোৱাৰে শুনিবও নোৱাৰে চ দে নন এজ ডিপ ব্লাইন্ড যটক ডিপ বুলি কয় চ ডিপ ব্লাইণ্ডনেছ ইজ দ্য কণ্ডিশ্যন অফ লিটিল অৰ নো ইউজফুল সাইট এণ্ড লিটিল অৰ ন ইউজফুল হিয়াৰিং মানে কাণেৰে শুনাও নাপায় আৰু চকুৰে দেখাও নাপায় এডুকেচনেলি ইণ্ডিভিজুৱেলছ আৰ কনচিডাৰ্ড টু বি ডিপ ব্লাইণ্ড ৱেন দ্য কম্বিনেশ্যন অফ দেয়াৰ হিয়াৰিং এণ্ড চাইট লছ কজেছ ছিভিয়ৰ কমিউনিকেশ্যন এণ্ড আদাৰ ডেভেলপমেণ্টেল এণ্ড এডুকেচনেল নিডছ ডেট দে ৰিকুৱায়াৰ চিগনিফিকেণ্ট এণ্ড ইউনিক এডাপটেশ্যনছ ইন ডিয়াৰ এডুকেশ্যনেল প্ৰগ্ৰেমছ আৰু কি কৈছে যে ডিছ টাইপ অফ লাৰ্ণাৰ যান যোনে কাণেৰে ভালকৈ নুশুনে বা চকুৰে ভালকৈ নেদেখে তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত যিখিনি বিকাশ হ'ব লাগে তেওঁলোকৰ এই ধৰণৰ বিকাশ নহয় ইন দি এডুকেশ্যনেল প্ৰগ্ৰেমছ দিছ টাইপ অফ পাৰ্চন লেক দ এবিলিটি টু কমিউনিকেট ইন এ মিনিংফুল ৱে এণ্ড হেভ ডিষ্টৰটেড পাৰ্চন পাৰ্চেপশ্যন অফ দ্য ৱৰ্ল্ড এক্সেট্ৰা আৰু এইসকল শিক্ষাৰ্থী বা শিশু বা লোক এইসকল লোকৰ কি হয় দে কেনট কমিউনিকেট ইন এ মিনিংফুল ৱে মানে অ অৰ্থপূৰ্ণকভাৱে তেওঁলোকে কাৰো লগত অৰ্থপূৰ্ণভাৱে কথা বতৰা ক'ব নোৱাৰে আৰু তেওঁলোকৰ এই পৃথিৱীখনৰ বিষয়ে আধৰুৱা জ্ঞান থাকে দে হেভ এ ডিষ্টৰ্টেড পাৰ্চেপশ্যন কাৰণ তেওঁলোকে ভালকৈ শুনিব নোৱাৰে ভালকৈ চাব দেখা দেখা নাপায় সেইকাৰণে দে হেভ এ ডিষ্টৰ্টেড পাৰচন পাৰ্চেপশ্যন অফ দ্য ৱৰ্ল্ড একচেট্ৰা ন এতিয়া আমাৰ চেঞ্চৰী ডিজএবিলিটিজৰ আমাৰ ভাগখিনি শেষ হ'ল নাও উই উইল ডিচকাছ এবাউট লাৰ্ণাৰ্ছ উইথ ইণ্টেলেকচুৱেল এণ্ড স্পেচিফিক লাৰ্ণিং ডিজএবিলিটিজ এতিয়া ইণ্টেলেকচুৱেল আৰু স্পেচিফিক লাৰ্ণিং ডিজএবিলিটিনো কি কি তাৰ বিষয়ে আমি জানিম ইণ্টেলেকচুৱেল ডিজএবিলিটিজটো আমাৰ মেণ্টেল ৰিটাৰডেচন বুলিও কয় যিটো আমাৰ আমাৰ ইণ্টেলিজেঞ্চ আমাৰ আমাৰ বৌদ্ধিক দিশৰ লগত জড়িত হৈ থাকে চ' ডেট মেণ্টেল ৰিটিডেশ্যন ইজ এ ডেভেলপমেণ্টেল ডিজাবিলিটি ডেট এপিয়ৰ্ছ ইন চিলড্ৰেন আণ্ডাৰ দি এইজ অফ এইটিন ইট ইজ ডিফাইণ্ড এজ এন ইণ্টেলেকচুৱেল ফাংচনিং লেভেল এজ মেজাৰ্ড বাই ষ্টেণ্ডাৰ্ড টেজ ফৰ ইণ্টেলিজেণ্ট কুৱেশ্যন ডেট ইজ ৱেল বিল' এভৰেজ এণ্ড চিগনিফিকেণ্ট লিমিটেশ্যনছ ইন ডেইলি লিভিং স্কিলছ এতিয়া কি কৈছে যে বৌদ্ধিক দিশৰ যিখিনি বিকাৰগ্ৰস্ত বা যিখিনি প্ৰতিবন্ধীসকল আছে আৰু তেওঁলোকক মেণ্টেল ৰিটাৰ্ডেশ্যন বুলিও কয় মানসিকভাৱে বিকাৰগ্ৰস্ত বুলিও কয় এই এওঁলোকৰ কি হয় মেইনলি ডিছ ডিজএবিলিটি এপিয়াৰ্ছ এই বিকাৰগ্ৰস্তখিনি আমি কেতিয়া গম পোৱা যায় যে তেওঁলোকে মানসিকভাৱে বিকাৰগ্ৰস্ত আণ্ডাৰ দি এইজ অৱ এইটিন ওঠৰ বছৰৰ ভিতৰত তেওঁলোকৰ সেই মানসিক বিকাৰগ্ৰস্তটো ভালকে গম পোৱা যায় ইট ইজ ডিফাইন্ড এজ এন ইণ্টেলেকচুৱেল ফাংশনিং কয় যে এইটো মানসিক মানসিকভাৱে যিখিনি আমাৰ এক্টিভিটিস থাকে আমি মেণ্টেল এক্টিভিটি যিবোৰ কওঁ যেনেকৈ মনত মেমৰি ফগেটিং বা ৰিমেম্বৰিং এই যিবোৰ মনত ৰখা যিখিনি আমাৰ মাইণ্ডৰ লগত ৰিলেটেড যিখিনি যাংশন আছে সেইসকলত কি হয় দে হেভ অ বিল এভাৰেজ মানে এভাৰেজতো নহয় তাতকৈ তলত তেওঁলোকে পাৰফৰ্ম কৰে আৰু দে হেভ চিগনিফিকেণ্ট লিমিটেশ্যন ইন ডেইলি লিভিং স্কিলছ তাৰমানে আমি দৈনন্দিন জীৱনত যিখিনি কাম কাজ কৰি আহোঁ কেনেকৈ আমি নিজকে স্কিলড আমি কেনেকৈ জীয়াই থাকিব লাগে ছাপ'জ ফৰ এক্সাম্পল সৰু এটা একজাম্পল দিওঁ আমাৰ পিয়াহ লাগিলে আমি পানী খাওঁ আমাৰ ভোক লাগিলে আমি আমি খাদ্য খাওঁ এই ধৰণৰ যেনেকৈ আমাৰ জীয়াই থকা লিভিং স্কিলছ যিবোৰ আছে তেওঁলোকৰ সেই সামান্য লিভিং স্কিলছসমূহো নাই তেওঁলোকক কোনোবাই হয়তো দেখাই দিব লাগে বা তেওঁলোকৰ কোনোবা হয়তো কৈ দিব লাগে যে তোমাৰ আপোনাৰ এতিয়া খোৱাৰ সময় আপোনাৰ এতিয়া খোৱা সময় তেনেকৈ এই যিখিনি দৈনন্দিন জীৱনৰ লিভিং স্কিলছ সেইসমূহত তেওঁলোকৰ দক্ষতা নাথাকে চ' ডেট ইজ ন'ন এজ ইনটেলেক্সুৱেল ডিজএবিলিটি মানসিকভাৱে বিকাৰগ্ৰস্ত লোক বুলি ক'ব পাৰি তাৰপিছত আহিছে দ্য স্পেচিফিক লাৰ্ণিং ডিজেবিলিটিজ এতিয়া স্পেচিফিক লাৰ্ণিং ডিজেবিলিটিজ বা কি কেনেধৰণৰ কৈছে যে স্পেচিফিক লাৰ্নিং ডিজেবিলিটিজ আৰ নট ইণ্টেলেকচুৱেল ইম্পেৰমেণ্টছ কৈছে যে এইটো বৌদ্ধিকভাৱে আমাৰ মাইণ্ডৰ লগত আমাৰ মগজুৰ লগত আচলতে ৰিলেটেড নহয় স্পেচিফিক লাৰ্ণিঙেই মগজুৰ লগত বা মাইণ্ডৰ লগত যিখিনি মেণ্টেল ৰিটাৰ্ডেশ্যন আছে তেওঁলোকে কিহৰ সকলো দিশতে তেওঁলোক মানে সকলো দিশতে তেওঁলোকে বিকাৰগ্ৰস্ত তেওঁলোকৰ কোনো ধৰণৰ ডেভেলপমেণ্ট নাই কিন্তু স্পেচিফিক লাৰ্ণিং ডিজেবিলিটিজে লাৰ্ণাৰ যিখিনি হয় তেওঁলোকে পাৰ্টিকুলাৰলি কিছুমান দিশতহে তেওঁলোকে বেয়া হয় সকলো দিশত তেওঁলোকে মানসিকভাৱে বা বৌদ্ধিকভাৱে তেওঁলোকে বিকাৰগ্ৰস্ত নহয় লাৰ্ণাৰ্ছ উইথ স্পেচিফিক লাৰ্ণিং ডিজেবিলিটিজ হেভ চিগনিফিকেণ্ট ডিফিকাল্টি ইন ওৱান একাডেমিক এৰিয়া ৱাইল্ড কপিং ৱেল অৰ ইভেন এক্সেলিং ইন আদাৰ্ছ এৰিয়াছ অফ একাডেমিক স্পৰ্টিং আৰু আৰ্টিষ্টিক এচিভমেণ্ট কি কৈছে যে এজন শিশু যদি তেওঁ যদি প্ৰতিবন্ধক হয় তেওঁলোকে যদি তেওঁ যদি বিকাৰগ্ৰস্ত হয় তেওঁলোকে এটা দিশত বিকাৰগ্ৰস্ত হয় কিন্তু সকলো নহয় কেতিয়াবা কি হয় দেখা যায় যে কোনোবা এজন বিকাৰগ্ৰস্ত হয় শিশু মেথেমেটিক্সত ধৰক অংকত তেওঁ খুব উইক যিমান শিকালেও অংকৰ গতিটো তেওঁলোকে ল'ব নোৱাৰে বাট ডেট চাইল্ড এক্সেল ইন হোৱাট স্পৰ্টিং আৰ্টিষ্টিক মিউজিক ডান্স এই সকলোবোৰ দিশত তেওঁলোক সেই শিশু পাৰ্গত হ'ব পাৰে সেইটোৱে কৈছে যে স্পেচিফিক লাৰ্ণিং ডিজেবিলিটিজটো সকলো সকলো মানু মগ আমাৰ মগজুৰ লগত জড়িত সকলো দিশতে বিকাৰগ্ৰস্ত নহয় সামান্য কেতিয়াবা এটা দিশতহে তেওঁলোকে বিকাৰগ্ৰস্ত হয় ডেট ইজ নোন এজ স্পেচিফিক লাৰ্ণিং ডিজএবিলিটিজ নাও কাম দ্য ল'ক' মটৰ ডিজেবিলিটিছ ল'ক' মটৰ ডিজেবিলিটিছটো কি হয় আকৌ যে ইট ইজ দ্য ডিজেবিলিটি অফ বনছ জইন্ছ আৰু মাচেলছ এতিয়া আকৌ এইটো এটা ডিজেবিলিটি আহিলে এইটো স্পেচিফিকৰ আণ্ডাৰতে পৰে যে ল'ক' মটৰ ডিজেবিলিটিজ এটা দিশত ইয়াতে কি হয় এই এই বিকাৰগ্ৰস্ত লোকসকলৰ বন্ছ হাৰ হাড় হওক মাংসপেশী মাছলছ জইণ্টছ এইবিলাকৰ কিছুমান ডিফেক্ট থাকে যাৰ বাবে কেতিয়াবা কিছুমানে খোজকাঢ়িব নোৱাৰে কিছুমানে বস্তু ধৰিব নোৱাৰে কিছুমানে হাত দাঙিব নোৱাৰে এই ধৰণৰ সমস্যা কিছুমান আহি পৰে আৰু ডেট ইজ কল্ড মানে যেতিয়া আমাৰ হাত ভৰিৰ গাৰ মুভমেণ্ট ঠিককৈ কৰিব নোৱাৰে ডেট ইজ কল্ড ল'ক' মটৰ ডিজএবিলিটিজ তাৰপিছত আহিলে চেৰিবল পালচি চেৰিবল পালচিটো আকৌ কি হয় এই সকলোবোৰ মুভমেণ্ট যেনেকৈ মাচলছৰ হওক তাৰপিছত আমাৰ উইক বনছৰ হওক ভিজন হওক চকু কাণ চকু কাণ খোৱা কথা কোৱা মাছেলছৰ এই সকলোবোৰ যেতিয়া একেলগে এটা হেৰিত আহে পাৰমানেণ্ট মুভমেণ্ট অফ ডিজৰ্ডাৰ্ছ মানে সকলো এক একে দিশত এটা শিশুৰ যদি একেলগে হয় এই চিমটমবোৰ তেতিয়া কি কয় ডেট ইজ নোন এজ চেৰিবল পালচি এই চেৰিবল পালচি চেৰিবেল পালচি যিখিনি বিকাৰগ্ৰস্ত লুক থাকে চেৰিবল পাল পালচি থকা তেওঁলোকৰ কি হয় দে হেভ অ প'ৰ কৰ্ডিনেশ্যন মান ভালকৈ তেওঁলোকে কথা বতৰা কৰি ক'ব নোৱাৰে বা যিকোনো এটা বাক্য ক'লে বাক্যটো পূৰ্ণভাৱে ক'ব নোৱাৰে দে হেভ ষ্টিফ মাছেলছ মাংসপেশীবোৰ খুব হাৰ্ড হয় ডে কে নট মুভিয়াৰ মাচেলছ তাৰ তাৰপিছত উইক মাচেলছ কেতিয়াবা আকৌ ইমান উইক হয় ডে কে নট ষ্টেণ্ড আপ ডে কে নট চিট ডাউন তেনেকুৱা হয় আৰু তেওঁলোকৰ কি হয় চকুৰ প্ৰব্লেম থাকে কাণৰ প্ৰব্লেম থাকে সকলো সকলো দিশতে তেওঁলোকে বিকাৰগ্ৰস্ত হিচাপে পৰিণত হৈ যায় ডেট ইজ দ্য চেৰিবল পলচি নেক্সট কাম অটিজম স্পেক্টম ডিজৰ্ডাৰছ আৰু এইটো ইণ্টেলেকচুৱেলৰ নহয় দিছ ইজ কামছ আণ্ডাৰ আদাৰ ডিজেবিলিটিছ লাৰ্ণাৰ্ছ উইথ আদাৰ ডিজেবিলিটিজেঞ্চুৰী হ'ল আমাৰ ইণ্টেলেকচুৱেল হ'ল তাৰপিছত আহিলে আদাৰ ডিজেবিলিটিজ আৰু বেলেগ ধৰণৰ বিকাৰগ্ৰস্তসকল কেনেধৰণৰ হ'ব পাৰে ওৱান ইজ অটিজম স্পেকট্ৰম ডিজৰ্ডাৰছ অটিজম স্পেকট্ৰম ডিজৰ্ডাৰ বা অটিজম বুলি ক'লে কি হয় ইটছ এ টাৰ্ম গ্ৰুপ অফ কমপ্লেক্স ডিজৰ্ডাৰ্ছ যিটো ব্ৰেইনৰ লগত জড়িত অটিজমটো সদায় আমাৰ মগজুৰ লগত জড়িত হৈ থাকে মগজুৰ বিকাশৰ লগত জড়িত হৈ থাকে আৰু দ্য পৰ চাইল্ড হু হেভ অটিষ্টিক ডিজৰ্ডাৰ তেওঁলোকৰ মগজুৰ বিকাশ ঠিককৈ নহয় দিছ ডিজ অৰ্ডাৰছ আৰ কেৰেক্টাৰাইজড ইন ভেৰিং ডিগ্ৰীজ কেনেকৈ হয় বাই ডিফিকাল্টিজ ইন ছ'চিয়েল ইণ্টাৰেকশ্যন মানুহৰ লগত ভালকৈ কথা পাতিব নোৱাৰে ভাৰ্বল এণ্ড নন ভাৰ্বল কমিউনিকেশ্যন তেওঁলোকে এক্সপ্ৰেচন দি হ'লেও বা কথাৰ শব্দ দি হ'লেও মানুহক ভালকৈ কথা বুজাব নোৱাৰে আৰু ৰিপিটেটিভ বিহেভিয়াৰ এটা কাম কৰা কম কামকে তেওঁলোকে কৰি থাকে সেই ডেট ইজ দি অটিষ্টিক চাইল্ড ইন চিম্পল টাৰ্মছ ইট ইজ এ লাইফ লং ডিজএবিলিটি আৰু আমি সহজভাৱে ক'বলৈ গ'লে এইটো এটা জীৱনজোৰা বিকাৰগ্ৰস্ত বা প্ৰতিবন্ধক বুলি ক'ব পাৰে ডেট এফেক্টছ অবজাৰ্ভিং প্ৰচেছ অফ দ্য চাইল্ড এজন শিশুৰ মানে অবজাৰ্ভ কৰা সকলো সকলো দিশত তেওঁলোকক বিকাৰগ্ৰস্ত হৈ পৰে এণ্ড দ্য প্ৰচেছ অফ ইনফৰমেচন কালেকশ্যন এণ্ড ৰিলেটছ টু দি আদাৰ পিপল মানুহৰ লগত কথা বতৰা কৰা ছ'চিয়েল চে ছ'চিয়েলাইজেচন প্ৰচেছ তেওঁলোকৰ বেয়া হয় তেওঁলোকৰ কোনো ধৰণৰ ব্ৰেইন ডেভলপমেণ্ট নোহোৱাৰ ফলত কি হয় তেওঁ দে কেনট ষ্টাডি প্ৰপাৰ্লি ভালকৈ পঢ়া শুনা কৰিব নোৱাৰে ভালকৈ তেওঁলোকৰ কোনো দিশত দৈহিক মানসিক বৌদ্ধিক কোনো দিশতে তেওঁলোকে ভালদৰে বিকাশ নহয় ডেট ইজ দি অটিজম স্পেকটম ডিজৰ্ডাৰ্চ তাৰপিছত আহিলে দ্য মাল্টিপল ডিজএবিলিটিজ মাল্টিপল ডিজেবিলিটিজো আকৌ কি হয় মাল্টিপল মানে সেই শব্দটোতে কোৱা গৈছে যে বহুত বহুতকেইটা একেলগে যেতিয়া হয় মাল্টিপল ডিজএবিলিটিজ ত' ডেট ইজ দ্য মাল্টিপল ডি ডিজেবিলিটিজ হু হেভ চিভিয়াৰ ডিজেবিলিটিজ পাৰ্চন উইথ এ চিভিয়াৰ ডিজেবিলিটিজ আৰু তেওঁলোকৰ কি হয় এই বিকাৰগ্ৰস্তসকল সকলো দিশত বিকাৰগ্ৰস্ত হয় যেনেকৈ ফৰ এক্সাম্পল আমি ক'ব পাৰোঁ মেন মেন মাল্টিপল ডিজেবিলিটিজৰ কেনেধৰণৰ বৈশিষ্ট্য আছে মাল্টিপল ডিজএবিলিটিজ থকা লোকসকলৰ দে হেভ এ প্ৰব্লেম ইন ইণ্টেলেকচুৱেল ফাংচনিং মানসিকভাৱে তেওঁলোকে পূৰ্ণ পূৰ্ণাংগভাৱে তেওঁলোকৰ মানসিক বিকাশ নহয় এডাপ্টিভ স্কিলছ আমাৰ জীৱনত দৈনন্দিন জীৱনত আমি কাম কাজ কৰিবলৈ যিখিনি আমাক দক্ষতা লাগে সেই দক্ষতাসমূহ নাথাকে মটৰ ডেভলপমেণ্ট হাত ভৰিৰ মুভমেণ্ট তেওঁলোকৰ ভালকৈ নাথাকে চেঞ্চৰী ফাংচনিং আমাৰ ইন্দ্ৰিয় বা আমাৰ সংবেদনশীল যিখিনি আমাৰ ফাংচনিং আছে সেইখিনি তেওঁলোকে সেই ক্ষেত্ৰতো তেওঁলোক বাধাগ্ৰস্ত হয় কমিউনিকেশ্যন স্কিলছ ভালকৈ কথা বতৰা মানুহৰ লগত কোৱাটো তেওঁলোকৰ অসুবিধা হয় দিজ আৰ দ্য মাল্টিপল ডিজএবিলিটিজ উইচ হেল্পছ উইচ ইনক্লুড মানে এই মাল্টিপল বিভিন্ন দিশত এই বাধাগ্ৰস্ত লোকসক বাধাগ্ৰস্ত বিভিন্ন দিশৰ বাধাগ্ৰস্তসমূহ এজন পাৰ্টিকুলাৰ মানুহৰ তাত বা পাৰ্টিকুলাৰ এজন পাৰ্টিকুলাৰ শিশুৰ তাত এই সকলোবোৰ দিশত বাধাগ্ৰস্ততা দেখা যায় ডেট ইজ নোন এজ মাল্টিপল ডিজএবিলিটিজ এতিয়া লাষ্টলি আমি ইয়াতে ক'ব যাওঁ দ্য বিল আমি যিখন বিলৰ কথা ক'ব ওলাইছোঁ দ্য ৰাইটছ অফ পাৰ্চনছ উইথ ডিজএবিলিটিজ বিল টু টু থাউজেণ্ড ছিক্সটিন মানে প্ৰতিবন্ধী ব্যক্তিসকলৰ অধিকাৰৰ যিখন বিল দুহেজাৰ ষোল্ল পাছ কৰিছে তাৰ বিষয়ে অকণমান আমি জানো যে কি বিলখনতনো কি আছে আচলতে দ্য লোকসভা পাছ দ্য বিল লোকসভাত এই বিলখন পাছ হৈছিলে দুহেজাৰ ষোল্ল চনত কিন্তু এই বিলখন কি আধাৰত বনোৱা গৈছিলে দ্য বিল ৰিপ্লেছ দ্য প্ৰিভিয়াছ পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট নাইনটিন নাইনটি ফাইভ পি ডাব্লিউ ডি এক্টৰ যিখন বিল আছিলে নাইণ্টিন নাইণ্টি ফাইভ যিখন একৈছ বছৰ আগতে বনোৱা হৈছিলে সেই বিলখনৰ সংশোধন হিচাপে বা সেই বিলখনৰ নতুনত্ব আনিবৰ কাৰণে লোকসভাত এই বিলখন দ্য ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটি বিল মানে প্ৰতিবন্ধী ব্যক্তিৰ অধিকাৰৰ ক্ষেত্ৰত যিখন বিল পাছ হৈছিলে দুহেজাৰ ষোল্ল চনত অলৰেডি ৰাজ্যসভাই ৰাজ্যসভাত সিখন বিল পাছ হৈছিলে যে চৈধ্য ডিচেম্বৰ দুহেজাৰ ষোল্লত এই বিলখন পাছ হৈছিলে যাতে এই প্ৰতিবন্ধক প্ৰতিবন্ধী লোকসকলক যাতে চৰকাৰে ৰক্ষণাবেক্ষণ দিব পাৰে কাৰণ তেওঁলোকে সকলো দিশত এই সমাজৰ সকলো দিশত তেওঁলোকক প্ৰতাৰণা কৰা হয় যাতে তেওঁলোকক এই ৰক্ষণাবেক্ষণ সকলো ক্ষেত্ৰত তেওঁ দে বিকাম ইকুৱেল টু আদাৰ্ছ তেনেকৈ দিব পাৰে সেই ক্ষেত্ৰত এই বিলখন পাছ কৰা গৈছিলে এই বিলৰ দুটা ফিচাৰ্ছ আছে বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যকেইটা হ'ল ডিজএবিলিটিজ হেজ বিন ডিফাইণ্ড বেজড অন ইভলভিং এণ্ড ডাইনেমিক কনচেপ্ট এই বিকাৰগ্ৰস্তসকল বা প্ৰতিবন্ধ প্ৰতিবন্ধিক যিখিনি প্ৰতিবন্ধক যিখিনি হেৰি আছে এই সকলোবোৰ ইভলভিং এণ্ড ডাইনেমিক কনচেপ্ট মানে সদায় দৈনন্দিন জীৱনত জড়িত হৈ থকা কিছুমান সমা সমস্যাৰ লগত মানে বেছ কৰি এইটো বুজোৱা গৈছিলে ডিফাইনড হাউ দা পাৰ্চনেলিটি উইথ ডিজেবিলিটিজ বুলি কোৱাৰ লগে লগেনো কি হয় তাৰ বিষয়ে তেওঁলোকে ইয়াতে আভাস দিছিলে এই বিলখনত আৰু কি হৈছিলে যে প্ৰথমে এই যে প পাৰ্চন উইথ ডিজাবিলিটিজ এক্টৰ কথা ক'লোঁ নাইণ্টিন নাইণ্টি ফাইভত সেই এক্টত অকল সাতটা প্ৰতিবন্ধক হিচাপেহে লিখা আছিলে মানে দিয়া আছিলে যে সাতটাহে মানুহৰ প্ৰতিবন্ধক থাকিব পাৰে বা বিকাৰগ্ৰস্ত লোক সাত সাত দিশত মানে সাতটা ভাগতহে বিকাৰগ্ৰস্ত লোক থাকিব পাৰে বুলি তেওঁলোকে কৈছিলে কিন্তু এই সংশোধন কৰি এই বিলখনত ইন দুহেজাৰ টু থাউজেণ্ড ছিক্সটিনত তেওঁলোকে কি কৰিলে এই সাতটাৰ পৰা the type of disabilities ki increased increase from existing 7 টু টুৱেণ্টি ওৱান একৈছটা লোকে আৰু বঢ়াই দিলে যে এই কেইখন বিকাৰগ্ৰস্ত লোক কাৰণ ইয়াতে কোৱা গৈছে ইভলভিং এণ্ড ডাইনেমিক কনচেপ্ট সদায় নতুন নতুন বিকাৰগ্ৰস্ত লোক বিকাৰগ্ৰস্ত লোক বা তেওঁলোকৰ জীৱনৰ বেলেগ বেলেগ দিশত বিকাৰগ্ৰস্ত মানুহ হ'ব পাৰে সেইবোৰ সংশোধন কৰি সাতৰ পৰা একৈছটা একৈছটালৈকে অনা হ'ল এট প্ৰেজেণ্ট এণ্ড দ্য চেণ্ট্ৰেল গভমেণ্ট উইল হেভ দ্য পাৱাৰ টু এট মোৰ টাইপছ অফ ডিচএবিলিটিজ আৰু কেন্দ্ৰীয় চৰকাৰে কি কৰিব পাৰে অকল একৈছে নহয় আৰু বিভিন্ন দিশত তেওঁলোকে পৰা চৰ্চা কৰি তেওঁলোকে আৰু তাতে যোগদান কৰিব পাৰে দ্য নিউ ল উইল নট অনলি এনহেন্স দ্য ৰাইটছ এণ্ড এনলাইটমেণ্টছ অফ দিব্যাংগনছ যিটো কয় দিব্যাংগন লুক বুলি যিটো কয় এই আইনখনে অকল তেওঁলোকৰ অধিকাৰতে মানে সীমাবদ্ধ হৈ নাথাকে বাট অলছ' প্ৰভাইড ইফেক্টিভ মেকানিজম ফৰ এনচিয়'ৰিং দ্য এম্পাৱাৰমেণ্ট এণ্ড থ্ৰু ইনক্লুচন ইন টু দ্য ছ'চাইটি ইন এ চেটিছফেক্টৰী মেনাৰ আৰু কি কৈছে যে তেওঁলোকে অকল এই এই আইনখনে তেওঁলোকক অকল অধিকাৰেই নিদিয়ে অধিকাৰৰ বাহিৰেও তেওঁলোকে যাতে জীৱনত আগবাঢ়ি যাব পাৰে সকলো দিশত যাতে বাকী যিখিনি শিশু বা বাকী যিখিনি লোক যি ধৰণে দৈনন্দিন জীৱন জীয়াই থকাত তেওঁলোকক সহায় কৰে সেই সকলোবোৰ সা সুবিধা যাতে এই আইনৰ দ্বাৰা তেওঁলোকেও পায় তেওঁলোকে কোনো দিশত যাতে তেওঁলোকৰ অপচয় নহয় তেওঁলোকে যাতে জীৱনটোত মানে তেওঁলোকৰ থকা দক্ষতাখিনি যাতে হেৰাই নাযায় সেইখিনি মানে এনচিয়'ৰ টু এনচিয়'ৰ দিয়াৰ এম্পাৱাৰমেণ্ট কি হ'ল এই এক্টখন এই বিলখন পাছ কৰা গৈছে ইন টু দ্য ছ'চাইটি ইন এ ছেটিছফেক্টৰী মেনাৰ যাতে সকলোৱে এই আইনখন মানি লোৱাত সহায় মানি মানি ল'ব পাৰে আৰু মানি লৈ যাতে তেওঁলোকৰ যিখিনি অধিকাৰ আছে প্ৰাপ্য অধিকাৰ সমাজৰ সকলো লোকে যাতে তেওঁলোকক দিব পাৰে তাৰ বিষয়ে ইয়াতে ভালকৈ বুজোৱা গৈছে ডেট ইজ নাথিং বাট দ্য ৰাইটছ অফ পাৰ্চন উইথ ডিজএবিলিটিজ বিল টু থাউজেণ্ড ছিক্সটিন আৰু এইখিনিতে এই গোটেই অধ্যায়টো আমি বুজিলোঁ যে ইয়াতে কি কি আছে আমি বিশেষকৈ বাধাগ্ৰস্ত লোকসকলৰ বিষয়ে জানিলোঁ তেওঁলোকৰ বিভিন্ন দিশসমূহৰ বিষয়লৈ জানিলোঁ আৰু তেওঁলোকৰ অধিকাৰ আইন কি কি কেনেকৈ তেওঁলোকক জীৱন ধাৰা জীয়াই যাবৰ কাৰণে কি ধৰণে আইনে তেওঁলোকক হেৰি দিছে যাতে সকলো লোকৰ লগত সমাজত তেওঁলোকে একেলগে যাব পাৰে সেই আইনখনৰ বিষয়ে দ্য ৰাইটছ অফ পাৰ্চনছ উইথ ডিজেবিলিটিজ বিল তাৰ বিষয়ে আমি এই অধ্যায়টোত ভালকৈ জানিব পাৰিলোঁ আৰু এইখিনিয়ে এই অধ্যায়টোৰ মূল কথা আছিলে ধন্যবাদ